নমস্কাৰ, আপোনালোকে চাই আছে বিজেডি টেক। চ' আজি আমি আলোচনা কৰিম যে আমাৰ যোনবিলাক ৰাস্তাৰ চিম্বল হয়, বা আপুনি আমি সাধাৰণতে দেখি থাকোঁ যে ৰাস্তাসমূহত কিছুমান য়েল্ল' লাইন্স থাকে বা কিছুমান হোৱাইট লাইন্স থাকে। চ' এই লাইন্সবিলাকে কি বুজায় আমি তাকে আজি চাম। বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চাওক, ফাৰ্ষ্টে আহিলোঁ আমি হোৱাইট লাইনৰ বিষয়ে আমি চাই লওঁ। চ' হোৱাইট কালাৰৰ কিছুমান লাইন্স থাকে। চ' এই হোৱাইট কালাৰৰ লাইন্সবিলাকে কি বুজায় আমি তাক ফাৰ্ষ্টে আমি চাই লওঁ। চ' ইয়াত আছে, ধৰি ল'লোঁ আমি এইটো এটা ৰাস্তা। চ' এই ৰাস্তাটোৰ মাজত কি হৈছে, আপুনি এডাল দেখিছে আপুনি ছলিড কালাৰৰ হোৱাইট লাইন্স আছে। চ' এই লাইন্সডালে সূচাইছে যে আপুনি যদি এই ৰাস্তাটোৰ যদি লাইন্সডালৰ সোঁ চাইডে গৈছে, তেনেহ'লে আপুনি সেই ঠিক সোঁ চাইডে গৈ থাকিব লাগিব। যদি আপুনি বাওঁ চাইডে গৈছে, ঠিক তেনে বাওঁ চাইডে গৈ থাকিব লাগিব। আপুনি নিজৰ গাড়ীখন কেতিয়াও বাওঁ চাইডৰ পৰা সোঁ চাইডলৈ আনিব নোৱাৰে। চ' এইটোৱে আছিলে ছলিড হোৱাইট লাইনৰ মিনিংটো। তো নেক্সট আহিলোঁ আমাৰ যোনটো ৰ'ডত থাকে সাধাৰণতে ব্ৰকেন হোৱাইট লাইন। চ' আমি প্ৰায় সচৰাচৰ পাই থকা যোনটো চিম্বল হৈছে, এইডাল হৈছে ব্ৰকেন হোৱাইট লাইন। আমি এই হোৱাইট লাইনডালে সূচাইছে যে আপুনি যদি এইটো ছাইডত গৈ আছে, তেনেহ'লে এইটো ছাইডৰ পৰা আপুনি এইটো ছাইডলৈ গাড়ীখন ক্ৰছ কৰিব পাৰিব বা গাড়ীখন আপুনি অভাৰটেক কৰিব পাৰিব। চ' কিন্তু ইয়াত আপুনি সাৱধান হৈ ল'ব লাগিব যে আপুনি কোনো ধৰণৰ এক্সিডেণ্টৰ সন্মুখীন হ'ব লগা নহয়। চ' আপুনি তাত নিজৰ ছেফটিৰ কথা চিন্তা কৰি পেলাই আপুনি গাড়ীখন অভাৰটেক কৰিব পাৰিব। আৰু নেক্সট যোনটো আমাৰ লাষ্ট হোৱাইট লাইনৰ চিম্বল আহিলে, সেইটো হৈছে এডজ হোৱাইট লাইন। চ' এডজ হোৱাইট লাইন মানে হৈছে যে আপুনি ৰাস্তাত দেখিছে যে ৰাস্তাৰ দাঁতিত সাধাৰণতে এডাল দীঘল হোৱাইট লাইন টানি থকা হয়। চ' এই লাইনডালে কি বুজাইছে যে আপুনি এই লাইনডালে বুজাইছে যে এটা সাধাৰণতে সীমা বুজাইছে, অৰ্থাৎ ৰাস্তাটোৰ এটা সীমা বুজাইছে, বা আপুনি সেই আঁচডালৰ অভাৰ কৰি লৈ যাব নোৱাৰে, আপোনাৰ নিজৰ গাড়ীখন বাহিৰত লৈ যাব নোৱাৰে। চ' এইখিনি আছিলে হোৱাইট লাইনৰ চিম্বলকেইটা। তো নেক্সট আহিলোঁ আমি য়েল্ল' কালাৰৰ চিম্বলকেইটালৈ। চ' ফাৰ্ষ্টে আহিলোঁ, আপুনি ইয়াত দেখিছে যে এডাল ছলিড য়েল্ল' লাইন্স। চ' ইয়াত আপুনি এডাল দেখিছে যে ছলিড কালাৰ য়েল্ল' লাইন্স আছে। চ' এইডালে সূচাইছে যে আপুনি এই ৰাস্তাটোত অভাৰটেক কৰিব পাৰিব, কিন্তু এই যোনডাল আপুনি দেখিছে য়েল্ল' লাইন্স আছে, সেই য়েল্ল' লাইনডাল ক্ৰছ কৰিব নোৱাৰে। অৰ্থাৎ আপুনি গাড়ীখন এইটো ছাইডত গৈ থাকিলে আপুনি এইটো ছাইডত থাকি পেলাই আপোনাৰ এইখন গাড়ীক আপুনি অভাৰটেক কৰিব লাগিব, এইটো ছাইডলৈ আপুনি আহিব নোৱাৰে। চ' নেক্সট যোনটো চিম্বল আহিলোঁ, সেইটো হৈছে ডাবল ছলিড য়েল্ল' লাইন। চ' ডাবল ছলিড য়েল্ল' লাইন মানে হৈছে আপুনি এই ৰাস্তাটোৰ কোনো ধৰণে অভাৰটেক কৰিব নোৱাৰে। চ' আমি এইকেইটা যোৱাৰ পিছত নেক্সট চিম্বলকেইটালৈ আহিলোঁ য়েল্ল' লাইন্সৰ। চ' ইয়াত দেখিছে আপোনালোকে ব্ৰকেন য়েল্ল' লাইন। চ' এই ব্ৰকেন য়েল্ল' লাইনডালে সূচাইছে যে আপুনি ৰাস্তাটোত অভাৰটেক কৰিব পাৰিব। চ' নেক্সট আমি আহিলোঁ যে ছলিড য়েল্ল' লাইন উইথ ব্ৰকেন য়েল্ল' লাইন। আপুনি ইয়াত দেখিছে এডাল ছলিড য়েল্ল' লাইন আছে আৰু ইয়াত দেখিছে যে কিছুমান ব্ৰকেন য়েল্ল' লাইন্স আছে। চ' যদি আপুনি এই ছলিড য়েল্ল' লাইন্সডালৰ যদি ছাইডটোত যদি আপুনি লেনটোত যদি গৈ থাকে গাড়ীখন, তেনেহ'লে আপুনি কোনো ধৰণৰ অভাৰটেক কৰিব নোৱাৰে। কিন্তু যদি আপুনি এই যোনডাল ব্ৰকেন য়েল্ল' লাইন্স আছে, সেই ব্ৰকেন য়েল্ল' লাইন্সডালৰ যদি লেনটোত আপুনি গৈ থাকে, তেনেহ'লে আপুনি অভাৰটেক কৰিব পাৰিব। ঠিক তেনেদৰে লাষ্টে আমি আহিলোঁ যে এডজ য়েল্ল' লাইন। চ' এডজ য়েল্ল' লাইনডালত কি হয়, আপুনি ৰাস্তাটোৰ দাঁতিত এডাল ছলিড কালাৰৰ য়েল্ল' লাইন্স টানি থোৱা থাকে। চ' এইডালে সূচাইছে যে আপুনি গাড়ীখন পাৰ্কিং কৰিব নোৱাৰে, আপুনি ৰাস্তাৰ কাষত আপুনি নিজৰ গাড়ীখন পাৰ্কিং কৰিব নোৱাৰে। চ' এইখিনি আছিলে ৰাস্তাত আমি দেখি থকা সাধাৰণতে কিছুমান চিম্বল লাইন্স। চ' যদি আপোনালোকে এই ভিডিঅ'টো চাই এই লাইন্সবিলাকৰ বিষয়ে কিছু কথা গম পাব পাৰিলে, তেনেহ'লে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব।